খৰগপুৰ আইআইটিত হত্যা কৰা হৈছিল ফাইজানক। ফৰেনচিকৰ দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষাত ফাদিল হৈছে মেধাবী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যু ৰহস্য। 2022 চনৰ 14 অক্টোবৰৰ দিনা খৰগপুৰ আইআইটিৰ হোষ্টেলৰ কোঠাত পাছফালৰ পৰা সতীৰ্থই গুলিয়াই হত্যা কৰিছিল ফাইজান আহমেদক। গুলিয়া আঘাত কৰা ডিঙিত উপৰ্য পৰি চুৰিৰে আঘাত কৰি সতীৰ্থই হত্যা কৰিছিল ফাইজানক। আনকি ফাইজানৰ মূৰতো চোকা অস্ত্ৰৰে আঘাত কৰাৰ প্ৰমাণ পাইছে ফৰেনচিকৰ দলে। ইমানৰ পাছতো মেকানিকেল ইঞ্জিনিয়াৰিঙৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ফাইজানৰ মৃত্যু স্বাভাৱিক বুলি প্ৰমাণ কৰিবলৈ উঠি পৰি লাগিছিল খৰগপুৰ আই আই টি কৰ্তৃপক্ষ। কিন্তু কৰ্তৃপক্ষৰ ভাষ্যত পতিয়ন নগৈ কলকাতা উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া মাতৃ। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কলকাতা উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়াৰ পাছতে 2023 চনৰ 23 মেত অসম আৰক্ষী, বংগ আৰক্ষী আৰু AMCHৰ ফৰেনচিক বিভাগে ডিব্ৰুগড়ৰ দক্ষিণ আমোলাপট্টিক অৱস্থানৰ পৰা তুলি আনিছিল 7 মাহে অক্ষত অৱস্থাত থকা ফাইজানৰ মৃতদেহ। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি 2023 চনৰ 17 জুনৰ দিনা মৃতদেহ পৰিয়ালক গতাই দিছিল বংগ আৰক্ষীয়ে। কেইদিন ধৰি ফৰেনচিকৰ প্ৰতিবেদনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিল ফাইজান আহমেদৰ দুৰ্ভগীয়া পৰিয়ালে। সেই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পাছতে মুখা খোল খালে খৰগপুৰ আই আই টি কৰ্তৃপক্ষৰ। ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাৰ প্ৰতিবেদনৰ পাতে পাতে উল্লেখ আছে তিল তিলকৈ ফাইজান আহমেদক হত্যা কৰাৰ কথা। শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰা ফাইজান আহমেদৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত এতিয়া মুখৰ হৈছে দুৰ্ভগীয়া মাতৃ। ফাইজান আহমেদ হত্যা কৰা হ'ল, নিৰ্মাণ হত্যা কৰা হ'ল, তাক গুলিয়াই মাৰিছে মূৰত। আমি যেতিয়া তাক পঢ়িবলৈ পঠিয়াইছিলোঁ, তাক সি লাষ্ট ইয়েৰ আছিলে, এক মেধাৱী ছাত্ৰ, ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট, তাক কিয় হত্যা কৰা হ'ল, কি কাৰণে হত্যা কৰা হ'ল, আই আই টি কি কৰি আছিলে, তাক যেতিয়া ফৰেনচিক জাজত ওলাই আহিলে যে এইটো মাৰ্ডাৰ কেছ হয়, আৰু মই ষ্টাৰ্টিঙত চাই কিনি কৈ দিওঁ এইটো মাৰ্ডাৰ কেছ হয়, তাত আই আই টি কেলৈ গৈছে, এইটো নহয়, এইটো ছুচাইড হয়। আমি কোৰ্টত যুদ্ধ কৰিছোঁ, কোৰ্টৰ পৰা আমাক আকৌ অৰ্ডাৰ আহিলে ন্যায়ৰ কাৰণে আমাৰ ডেড বডি উঠাই কিনে আকৌ মই কলিকতা 28 দিন মৰ্গত থৈছোঁ। ফৰেনচিক জাজ মিষ্টাৰ গুপ্তাই তেওঁক ফৰেনচিক কৰি কিনে এতিয়া ৰিপৰ্টটো দিছে যে নহয়, এইটো গুলিয়াই হত্যা কৰা হৈছে, তাক কাণত গুলিয়াইছে, তাৰ ডিঙিত মাৰিছে। এতিয়া আমাক অপৰাধীক লাগে, কিয় মাৰিলে, কেলৈ মাৰিলে অপৰাধীক ধৰক। আজি পুলিচ এছ আই টিয়ে আমাক কোনো ই কৰা নাই, সহায় কৰা নাই, গতিকে সেইটো লুকুৱাই থ'বলৈ চেষ্টা কৰিছে। ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাই সফলতাৰে সম্পন্ন কৰা দ্বিতীয়টোৰ মৰণোত্তৰ পৰীক্ষাৰ বাবেই পোহৰলৈ আহিল মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যু ৰহস্য। এতিয়া ন্যায় পাবলৈ দুৰ্ভগীয়া পৰিয়ালটোৱে বাট চাব লাগিব কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়লৈ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।